Sports. Woo! হেল্ল' ফ্ৰেণ্ডছ, মই দিলদাৰ আৰু আপোনালোকে চাই আছে নাগাৰী এণ্টাৰটেইনমেণ্ট। মোক মানে অলপমান বেলেগ ৰূপত দেখা পাই আছে, গলত গামোচা, পিছফালে বহুত মানুহ, অলপমান চেলিব্ৰিটিৰ ওপৰত। কথাটো হ'ল এনেকুৱা, মানে কলাক্ষেত্ৰত ইউটিউব আৰু নিউ ক্ৰিয়েটৰবিলাকে মিটাপ এটা পাতিছিলে। গোটেইকেইজন নিউ ক্ৰিয়েটৰ নতুনকৈ ইউটিউবত আহিছে আৰু ইউটিউবত কিবা এটা কৰাৰ আশাৰে। আৰু মই ভাবিছিলোঁ আহিম, ইয়াতে সকলোৰে লগত কথা পাতিম অলপমান, কিন্তু আহি সকলোৱে মোক গামোচা দিলে, ইমানখিনি ৰেছপঞ্চ, মই মানে গেষ্ট এনেকুৱা ৰেছপঞ্চ দিছে, মই একদম ভবা নাছিলোঁ। আৰু তাৰপিছতে মই ভাবিলোঁ ইয়াৰে সকলোৰে লগত, আপোনালোকৰ লগত অলপমান চিনাকি কৰাই দিওঁ। মই ভাবোঁ যে আপোনালোকেও জানক কলাক্ষেত্ৰ মিটাপত বা কলাক্ষেত্ৰৰ এনেকৈ ফেনফেষ্টত বা নিউ ক্ৰিয়েটৰবিলাকৰ মিটাপত কোন কোন আহিছিলে, কাৰণ সকলোৰে চেনেল নতুন, এইবিলাক ভিডিঅ' আপোনালোকৰ ওচৰত সহজতে গৈ নাপায়, আৰু ভিডিঅ'বিলাক পাওঁতে কিজানি আপোনালোকৰ বহুত বেছি দেৰি হৈ যাব। মই ভাবোঁ আপোনালোকেও এই চেনেলবিলাক চাওক, মই সকলোৰে লগত আপোনালোকৰ লগত চিনাকি কৰাই দিম। চেনেলবিলাকৰ লিংক মই ডেছক্ৰিপশ্যনত দি দিম, সকলোৰে দি দিম, 20-30 যি আছে মই সকলোৰে দি দিম। তো মই সকলোকে একফালৰ পৰা চিনাকি কৰাই দিব বিচাৰিছোঁ। নমস্কাৰ, মোৰ নাম শৰফুল মিৰ্জা আৰু মোৰ চেনেলৰ নাম হৈছে শৰফুল মিৰ্জা। চ' মই টেকনিকেল আৰু মানে ইউটিউবৰ ওপৰত মই বেছ কৰি মানে মই ভিডিঅ' বনাওঁ। হাই, মোৰ নাম অনিমেশ, মোৰ চেনেলৰ নাম হৈছে চিম্পলি আছামিজ। মই মেইনলি এণ্টাৰপ্ৰেনৰ ওপৰত ভিডিঅ' বনাই আছোঁ। আমি সৰু সুৰা বিজনেছৰ দৰে নিজকে স্বাৱলম্বী কৰিব তাৰ ওপৰত ভিডিঅ' বনাইছোঁ। তেওঁলোকক মই আগলৈ আনি আছোঁ যোনে কৰি আছে, আৰু লগতে ৰেচিপি আৰু ব্লগিং ভিডিঅ' বনাই আছোঁ, গতিকে চাব চিম্পলি আছামিজ। হাই, মই গায়ত্ৰী, মই বিউটি এণ্ড হেল্থৰ দিও এটা চেনেল আছে, আছামিজ নেচাৰেল বিউটি এণ্ড হেল্থ। ল'ৰা আৰু ছোৱালী সকলোৰে ঘৰুৱা সামগ্ৰীয়ে কেনেকৈ বিউটি ভাল কৰি ৰাখিব পাৰি, স্বাস্থ্য, তাক দিওঁ, নিশ্চয় মোৰ চাব, এইবিলাক চাবই দেই সকলোৱে। থেংক ইউ নগাৰী, মই ব্লগ ভিডিঅ' বনাওঁ, হিন্দীত বনাওঁ। চ' মোৰ ক্লাবটোৰ নাম হৈছে দ্য এডভেঞ্চাৰ ক্লাব গুৱাহাটী, মোৰ চেনেল ইউটিউব চেনেলো আছে। চ' কাইণ্ডলি ছাপৰ্ট কৰিলে হ'ল চবে, থেংক ইউ ছ' মাচ, জয় হিন্দ, বন্দে মাতৰম, এণ্ড জয় হাই। মই বাদশাহ, মোৰ চেনেলৰ নাম মস্তি গ্ৰুপ, আৰু মস্তি গ্ৰুপ ভিডিঅ'বোৰ চাব আপোনালোকে। থেংক ইউ নগাৰী, মোৰ চেনেলৰ নাম চামুটাছ ব্লগ, মই চামুত বৰুৱা, মই ব্লগিং আৰু ট্ৰেভেলিং ভিডিঅ' দিওঁ, চাব। আৰু আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ আজি অহাৰ কাৰণে। আৰু মোৰ নাম জিতুমণি আৰু মোৰ ইউটিউব চেনেল জে ডি এণ্টাৰটেইনমেণ্ট। মই যাদুৰ ভিডিঅ' আপলোড কৰোঁ আৰু ব্লগ বনাওঁ মাজে মাজে, চাব সকলোৱে। অ'কে, যাদুৰ কবি আণ্ডাৰ এষ্টিমেট মত কৰনা। মই ধাৰা এণ্টাৰটেইনমেণ্টক চেনেলটোক ধন্যবাদ জ্ঞাপন কৰিছোঁ। মোৰ চেনেল, মোৰ চেনেলটোৰ নাম হৈছে পোপচ ৰায় আৰু মোৰ নিজৰ নামত ৰাখিছোঁ চেনেলটো। আৰু মোৰ চেনেলটোত মিক্সাৰ ভিডিঅ' দিয়া হয়, চাব। নমস্কাৰ, মোৰ নাম শ্ৰী বনজিৎ কলিতা আৰু মোৰ চেনেলটোৰ নাম হৈছে বিকেট, আৰু মই তাত ব্লগিং আৰু টেকনিকেল কিছুমান ভিডিঅ' আপলোড কৰোঁ, তো সকলোৱে চাব বুলি আশা কৰিলোঁ। নমস্কাৰ, মই চিন্ময় কলিতা, মোৰ এটা ইউটিউব চেনেল আছে চিন্ময়ছ ব্লগ আৰু নাগাৰী এণ্টাৰটেইনমেণ্ট যিটো ইউটিউব চেনেল, দাদাক লগ পালোঁ আজি, বহুতে ভাল লাগিল, মোৰ ইউটিউব চেনেলটো চাব, তো দাদাৰো ইউটিউব চেনেলটো চাব আৰু ছাবস্ক্ৰাইব কৰিব। নমস্কাৰ, মই মস্তি গ্ৰুপৰ থ্ৰুত এটা নতুনকৈ চেনেল খুলিছোঁ, আসাম গ্রুপ, চ্যানেলটো সাবস্ক্রাইব করব, ভিডিওটা চাব, আর দাদা ইমরান বহুত ভাল লাগিছে, আর ভাল লাগিল। নমস্কার, মোর নাম সিপিয়া, মোর এটা ইউটিউব চ্যানেল আছে আসাম স্টার বলে, তাতে কোন ইনস্টার ফিনি খেলছো এটকে মোর ট্যালেন্ট নীল আকাশর ফ্যান। প্রথমে ধন্যবাদ দিলদারলৈ, আমার এই ক্রিয়েটর মিটাবলৈ আহিছে। আর মোর এটা সরুকে চ্যানেল আছে মানস টেকা, ব্লগিং চ্যানেল হয়, আপনারা যদি ভাল পায় চাব কন্টেন্ট বোর, ভিডিও বিলাক চাব, মানে তার পিছত সাবস্ক্রাইব করব। ঠিক আছে, হেতু কইছো, কোয়ালিটি চাই আপনি ডিসাইড করব। তো থ্যাংক ইউ, ধন্যবাদ দিলো। আর মোৰ এটা সৰু চেনেল আছে চি আছাম বুলি, এইটো চাব আপোনালোকে, যদি ভিডিঅ' ভাল লাগে ছাবস্ক্ৰাইবটো কৰি দিব। লগ পাই বহুত ভাল লাগিল, মোৰ নাম জীৱন বৰুৱা, মোৰ চেনেলৰ নাম জীৱন মিলি, ব্লগ ভিডিঅ' বনাওঁ, তো থেংক ইউ, ৱেলকাম। মই নাগাৰীক খুব ধন্যবাদ দিছোঁ, যিটো আমাৰ নিউ ক্ৰিয়েটৰ মিটআপ আছিল, আহিলে আজি, খুব ভাল লাগিল। আৰু মোৰ চেনেলটো হ'ল আমাৰ ৰংঘৰ, মোৰ নাম ৰঞ্জিত চৌধুৰী, ব্লগিং আৰু ৰেচিপি এণ্টাৰটেইনমেণ্ট দিওঁ, আপোনালোকে সকলোৱে চাব। কথা কৈ চাইছোঁ, এজনৰ কাৰণে আজি মিটআপটো মানে হ'ল, এওঁ আৰু এখেতৰ কাৰণে, গতিকে তেওঁলোকক মই মোৰ এইটো মানে নাগাৰী এণ্টাৰটেইনমেণ্টৰ থেংক ইউ জনালোঁ। ভাল লাগিছে সঁচাকৈ, নিউ ক্ৰিয়েটৰ, মই সঁচাকৈ ক'বলৈ গ'লে মই ভাবিছিলোঁ গুৱাহাটীৰ কেইজনমান লগ হ'ব এনেকৈ ভাবিছিলোঁ, কিন্তু যদি জানিলোঁ হয় যে একদম চব ইমান ধুবুৰীৰ পৰা বা চিৰাঙৰ পৰা বহুত দূৰৰ পৰা চব আহিব, তেতিয়াহ'লে মোক আগতে গ'লে মই ইয়াতে কলাক্ষেত্ৰত কথা পাতি কিবা এটা বহাৰ ব্যৱস্থা মই কৰিলোঁ হয়, কিন্তু মানে এনেকৈ ভবা নাছিলোঁ যে ইমান ডাঙৰ হ'ব বুলি, একদম সঁচাকৈ বহুত ভাল লাগিল। নেক্সট টাইম আমি ভালকৈ কৰিম, নেক্সট টাইম কৰিব, নেক্সট টাইম গুৱাহাটীত হ'লে মোক আগতীয়াকৈ জনাব, আৰু ভালকৈ পাতিব চেষ্টা কৰিম আৰু। মোৰ
মোৰ চেনেলৰ নাম হ'ল মই ৰশ্মিতা আৰু মোৰ নাম হ'ল ৰশ্মিতা নাথ আৰু নাগাৰীদা আপোনাক থেংকছ আহিব দিয়াৰ বাবে আপোনাৰ চেনেলত আৰু সকলোকে অনুৰোধ থাকিল যাতে চেনেলটো চাই আৰু যদি চাই ভাল পায় তেতিয়াহ'লে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব প্ৰথমতে দিল্লাৰ ব্লগ থেংক ইউ জনাব খুজিছোঁ যে মোৰ চেনেলটো চাব মোৰ নাম দীপজ্যোতি আৰু চেনেলটো আপোনাৰ দীপ 2529 ব্লগ তাতে মই গাড়ী আৰু বাইকিঙৰ নতুন নতুন ভিডিঅ' দিম এইটো মোৰ চাব লাগিব মই বাইক ল'ম মানে নতুনকৈ ভাবি আছোঁ চাব ভাল লাগিল লাইক কৰিব ঠিক আছে তো আপোনালোকে চালে এই মুখবিলাক হয়তো আপোনালোকৰ খুব অচিনাকি মুখ মানে নতুন মুখ কাৰণ এওঁলোক ইউটিউবত নতুনকৈ আহিছে এওঁলোকে ইউটিউবত কিবা এটা কৰিম বুলি ভাবিছে তাৰে আশাতে ইউটিউবত আহিছে গতিকে চেনেলৰ লিংকবিলাক ডিছক্ৰিপশ্যনত দিয়া আছে যাওক ছাবস্ক্ৰাইব কৰক আৰু মই এটা কথা কওঁ আপোনালোকে চেনেলবিলাক ছাবস্ক্ৰাইব কৰিব নালাগে ভিডিঅ'বিলাক চাওক যদি ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰক এনে আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব নালাগে আৰু এটা ভিডিঅ' চাই আপুনি কিবা এটা ডিচিশ্যন ল'ব নালাগে যে এইটো চেনেল ভাল নে এইটো চেনেল বেয়া আপুনি বহুতকেইটা ভিডিঅ'ক বা দুটা বা তিনিটা ভিডিঅ' চাওক যে তেওঁ কেনেকুৱা ধৰণৰ ভিডিঅ' দিবলৈ চেষ্টা কৰিছে তাৰপিছতে আপুনি চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু সকলোৰে লগত জাষ্ট চিনাকি কৰাই দিলোঁ যদি ভিডিঅ'টো ভাল লাগে তেতিয়াহ'লে প্লিজ এটা লাইক কৰি নাপাৰিব আৰু আপুনি কিভাৱে এনেকুৱা ধৰণৰ মিটআপ বা নতুন ক্ৰিয়েটৰবোৰ আগবাঢ়ি অহাৰ ক্ষেত্ৰত আমাৰ ইউটিউব জগতত বা অসমীয়া ইউটিউবত কি পৰিৱৰ্তন হ'ব বুলি ভাবে আপুনি কমেণ্টত নিশ্চয় জনাবলৈ নাপাৰিব আৰু এই ভিডিঅ'টো নতুন ইউটিউবাৰ সকলোলৈ শ্বেয়াৰ কৰি দিয়ক যাতে সকলোৱে গম পায় যে অসমতো নতুন ইউটিউবাৰবিলাকে কিবা এটা কৰাৰ আশা বা কিবা এটা কৰাৰ মানসিকতা আছে আজিলৈকে এৰিছোঁ টিল দেন টাটা বাই বাই বাই